নমস্কাৰ, মই আজি উপস্থিত হ'লোঁ অসমৰ পিৰামিড চৰাইদেউ। চৰাইদেউ শিৱসাগৰ জিলাৰ পূবত অৱস্থিত। প্ৰশাসনিক সুবিধাৰ বাবে বৰ্তমান শিৱসাগৰ জিলা চৰাইদেউ নামেৰে এটা মহকুমা গঠিত হৈছে। নগা পাহাৰৰ নামনি থকা ঐতিহাসিক নগৰ চৰাইদেউ আহোম ৰাজত্বৰ প্ৰথম ৰাজধানী আছিল। এই নগৰৰ পূবে নিৰ্মাণাগড়, পশ্চিমে ৰাজগড়, উত্তৰে নিৰ্মাণগড় আৰু দক্ষিণে লাদৈগড়। 1555 বলি আহোম শাস্ত্রত উল্লেখ আছে। অন্য হাতে কোনো কোনোৱে কয় বৰাহীসকলে বিষ্ণু পন্থী আছিল আৰু এই ঠাইত গোবৰবাহী বিষ্ণু থান আছিল বাবে এই ঠাইৰ নাম চৰাইদেউ হয়। চৰাইদেউ এসময়ত আহোম ৰাজত্বৰ স্নায়ুকেন্দ্ৰ স্নায়ুতন্ত্ৰ আছিল। ইয়াত থকা মন্দিৰত মূৰ দুৱাই দেওধাই বাইলুং আশীৰ্বাদ লৈ স্বৰ্গদেউসকলে ৰাজ্য শাসনৰ পাতনি মেলিছিল। এই চৰাইদেউ পথাৰতে আহোম স্বৰ্গদেউসকলে মৈদাম পথাৰে কাৰো কৰা হৈছিল। ব্ৰঞ্জী বিদ্যুতত চৰাইদেউ পাহাৰতে দুকুৰি দুজনা আহোম স্বৰ্গদেউ মৈদাম আৰু অনেক কোঁৱৰ কোঁৱৰী সৰু বৰ মৈদাম থকা কথা জনা যায়। বৰ্তমান পুৰাতত্ব বিভাগে কেইটামান মৈদাম পৰিষ্কাৰ কৰি পৰ্যটকৰ বাবে আকৰ্ষণ কৰি তুলিছে। চৰাইদেউ নগৰ আৰু নগা পাহাৰৰ মাজত ৰণখাম আৰু চুনখাম নামৰ দুখন সৰু নগৰ আছিল। ৰণখামৰ অৰ্থ হ'ল সোণালী ধানেৰে পৰিপূৰ্ণ ৰাজকীয় পথাৰ আৰু চুনখামৰ অৰ্থ হ'ল সোণালী বাগিচা। এতিয়া চৰাইদেউ অঞ্চলৰ অটব্য হাবিৰ মাজত নানান সুখ মন্ধু ফল মূলৰ গছ গছনি দেখিবলৈ পোৱা যায়। চৰাইদেউ শব্দটো আহোম ভাষাত দুটা অৰ্থ হয়। তাৰে প্ৰথমটো অৰ্থ হৈছে চে ৰায় দৌং, অৰ্থাৎ চে মানে নগৰ, ৰায় মানে জিলিকি থকা আৰু দ মানে পৰ্বত, অৰ্থাৎ জিলিকি থকা পৰ্বতীয়া নগৰ। আনটো শব্দ অৰ্থ হৈছে চে মানে নগৰ, ৰায় মানে চুতীয়া আৰু দে মানে হৈছে পৰ্বত, অৰ্থাৎ চুতীয়াসকলে দেৱতা পৰ্বতীয়া নগৰ। কিন্তু অন্য এক তথ্যমতে প্ৰথম আহোম স্বৰ্গদেউসকলে চুকাফাই নিজৰ উপস্য দেৱতা সন্তুষ্ট কৰিবৰ বাবে ঢাক ঢোল বজাই নুনি গছৰ তলত নিজৰ মৰম শুকুলা ঘোঁৰাটো লেংডং ইন্দ্ৰ দেৱতা উচ্চ বলি দিছিল। বুৰঞ্জীত উল্লেখ পোৱা যায় যে স্বৰ্গদেৱে বৰবৰুৱা হতুৱাই চৰাইদেউ মন্দিৰ হুকুম আৰু দেওশাল কণাই দেওশাল আৰু চুমদেউ দেওশাল স্থাপন কৰিছিল। বৰ্তমান এখন দেওশাল আৰু লালুকুৰি দলৰ ভগ্নাংশহে দেখিবলৈ পোৱা যায়। বাকী দুখন দেওশাল বজ্ৰপাত পৰি ধ্বংস হ'ল। আহোম শিৱক শংকুৰি বুলিছিল। চৰাইদেউ দেওশালৰ দক্ষিণ দিশত থকা টিলাটোৰ ওপৰত 1613 আঘোণ মাহত স্বৰ্গদেউ গদাধৰ সিংহ এই লাংৰুকী দল নিৰ্মাণ কৰিছিল। এই টিলাটোৰ নামনিত এটা পুখুৰী খন্দাই তাৰ নাম ভোগদৈ পুখুৰী। বৰ্তমান আঠখিৰিয়া শিলৰ খুঁটা এটা ইটা দমন বাহিৰে অন্য একো চিন মুকাম পোৱা পাবলৈ নাই। অতীতৰ এই আঠকোণীয়া ডাঙৰ মন্দিৰত এটা ডাঙৰ মন্দিৰ আছিল। এই মন্দিৰটো যাবৰ বাবে পকী খটখটিও আছিল। লাৰুকুৰি দলৰ দক্ষিণ পশ্চিম দিশত কচিকলা দুৱাৰ গাঁৱত বানটুং দেৱালয়। এই দেৱালয় চিহ্ন হিচাপে বৰ্তমান শিল চাৰিপৰীয়া এখন বাহিৰে অন্য একো দেখিবলৈ পোৱা নাযায়। উল্লেখযোগ্য যে ৰৰা ৰজা অত্যাচাৰ ভয়ত আত্মগোপন কৰি অনাই বনাই ঘূৰি ফুৰা স্বৰ্গদেউ গদাধৰ সিংহ চৰাইদেউ কাষত থকা ৰহণ পথাৰত ৰসদৈ নামৰ এগৰাকী বুদ্ধিমতী মহিলা তেখেতক প্ৰাণ ৰক্ষা কৰিছিল। ৰৰা ৰজা ক্ষমতাচ্যুত হোৱাৰ পিছত স্বৰ্গদেউ গদাধৰ সিংহ ৰাজপথত বহি কৃতজ্ঞতা চিন স্বৰূপে ৰসদৈ স্মৃতি ৰহণ পথাৰত এটি পুখুৰী খন্দুৱাই তাৰ পাৰতে দল এটা নিৰ্মাণ কৰিলে। বৰ্তমান পুখুৰীটো আছে, কিন্তু দলটো কালৰ বুকুত ধ্বংস হৈছে। চৰাইদেউ নগৰৰ পূবে গোবিন্দপুৰ বা গোবিন্দ গাঁও। এই অঞ্চলটোৰ প্ৰাকৃতিক দৃশ্য অতি মনোৰম। ইয়াতে গোবিন্দ দেৱালয় আছিল বাবে এই ঠাইডোখৰ নাম গোবিন্দপুৰ হয় বুলি প্ৰবাদ আছে। এই চৰাইদেউ অঞ্চলতে কেইবাখনো ৰজাবাৰী আছিল। বৰ্তমান সেইবোৰ বাৰীত ঢাক আদিহে কিছুমান চিন মুকুলাই দেখা পোৱা যায়। ইয়াৰ উপৰিও চৰাইদেউ কিছুমান ৰাজধানী স্থাপন কৰাৰ পিছতে ইয়াতে 3খন খাট পাতিছিল।
এই খাট কেখন যথাক্রমে এঞ্জিলা খাট, গজিকলা খাট আর বরখলা খাট পোৱা যায়। এয়া আছিল চৰাইদেউ ইতি।